Hello guys, আমি আজি গুগামুখৰ মিংমাং গৈ আছো with my friends. আপোনালোকে চাই দেখিব কেনেকুৱা আমি কি দেখো কি কৰো তাতে মই আপোনালোকক দেখাই থাকিম বাৰু। এতিয়া পাইছো আমি পুৰা লালুক পাম এতিয়া। মোৰ লগত আছে জানাতো এ নুৰুন আৰু নদৰুন মোৰ লগৰ হয় গোটেই আৰু আমি আৰু কেইজনমান লগ হ'ম এতিয়া। লগ হৈ পৰাৰ পিছত আমি যাম এতিয়া মিংমাং। আমাৰ লখিমপুৰৰ চবতকৈ পপুলাৰ মন্দিৰ এইটো গণেশ মন্দিৰ। এতিয়া আমি পাইছোঁ লখিমপুৰ বাইপাছ, য'ত আমাৰ সকলোৰে মৰমৰ জুবিন দা আছে। এয়া হৈছে অকুল্লা, এইটো হৈছে আমাৰ সকলোৰে মৰমৰ জুবিন দা। আমি আছোঁ আপোনাৰ এতিয়া লখিমপুৰৰ বাইপাছত, য'ত আছে আমাৰ সকলোৰে মৰমৰ জুবিন দা। আৰু আপোনালোকে এটা কথা ন'টিছ কৰিছে নে নাজানো, জুবিন দাৰ চশমা মোৰ চশমা একেই। আমাৰ গাইডজন আহিলে, গাইডজন আগত গৈ আছে। এতিয়া আমি এফালে গৈ আছোঁ মিংমাঙৰ ৰাস্তা। আমি নিচে ওচৰত আমাৰ মন্দিৰৰ হেল্ল' গাইজ, আমি এতিয়া আকৌ মন্দিৰ পালোহি মানে এতিয়াও খোজকাঢ়ি গৈ আছোঁ। আমি বাইক চাইক থৈ আহিলোঁ, এতিয়া খোজকাঢ়ি এতিয়া কিমান দূৰ যাব লাগিব নাজানো। কোৱা মতেতো আপোনাৰ 1 ঘণ্টামান লাগিব জানাতো। কিমান খোজকাঢ়িলে বাৰু এতিয়ালৈকে? 1.5 কিলোমিটাৰ খোজকঢ়া হৈছে। নাজানো আৰু কি হ'ব আৰু কিমান দূৰত কি হ'ব, আপোনালোকে চাই থাকক। এইজন আমাৰ গাইড হয়। আৰু তোমাৰ নামটো? আৰু ইয়াতে তোমাৰ কিমান দিন হ'ল মানে ইয়াতে মানে এনেকৈ আমাৰ ৰিচেণ্টলি মানে লকডাউনতে ঘৰত ইভাগে ৰক ক্লাইম্বিং এইবিলাক আচ্ছা অ বঢ়িয়া। আহি 3 বজাত মানে মানুহখিনি এনে গাইড দিম বুলি ভাবিলোঁ। ঘৰত কৰি থকা থাকি মোৰ কিবা এটাও হ'ব, মানুহখিনিও দেখিব বুলি তেনেকৈ আৰু আজি আহিছোঁ। ভাল লাগিছে, ৱেডাৰটো ভাল পাইছোঁ। জাষ্ট বৰষুণ নিদিলে আমি ধুনীয়াকৈ পামগৈ, তাকে দেখা যাওঁ আগত।
আমি এতিয়া পালোহি আৰু অলপ আছে তথাপিও এয়া প্ৰথম নদী যিটো আমি পাৰ হ'ম এয়া আমাৰ গাইডজন চব বৰ বহুত ফূৰ্তি এনেকুৱা এডভেঞ্চাৰ পূৰা মানে বৰষুণ চৰষুণো সিহঁতি ৰ'দ দিয়ান আৰু ভাল লাগিলে তথাপি আৰু কি হয় আৰু তাত গৈ দেখা যাওক পানীটো মজাই আছে বাৰু লেতেৰা হৈ থকা নাই পালোহি আৰু আমি অলমষ্ট আমি সকলোৱে ইয়াত বহুত এনজয় কৰিলোঁ আৰু আমাৰ লগত গাৰ্ড আহক এক বাইদেউ আমাক বহুত হেল্প কৰিলে আমি বহুত ফূৰ্তি কৰিলোঁ এতিয়া আমি লাষ্ট সকলো কাৰণে ধুনীয়াকৈ এটা গান গাম subscribe কৰক সকলোৰে মৰম আশীৰ্বাদ বিচাৰিলোঁ Thank you so much